KG two drawing asile class 1 or Assamese class 2 asil porika English 2 class 3 GK class 4 SSD class 5 computer porika asile yoti khub dhuniya ke di ase obosse etu class or KG 2 class 1 aru class 2 student he আছে এয়া চাব দেই ফিজ জনি আঁকিছে ধুনীয়াকে ধুনীয়া ফিজ আঁকিছে আৰু এতিয়া তাৰ যিটো বয়স সেইটো বয়সত সি ইমান ধুনীয়াকে যে আঁকিছে সেইটোৱে ধন্যবাদ আৰু দেখাম মই আপোনালোকক আপোনালোকে ভিডিঅ'টো চাব যদি ভাল দেখে লাইক এটা দিব আৰু অকণমানি অকণমানি ল'ৰা ছোৱালীকেইটাক এও আঁকিছে ৱাটাৰ বটল আঁকিছে ইয়াৰ আম্ব্ৰেলা আঁকিছে এয়া এজনী আঁকি আছে এইটো আম্ব্ৰেলা আঁকিছে চাগে হয় তাই আম্ব্ৰেলাই আঁকিছে ইহঁতি ইমানকণ কৰিব পৰাটোৱে ইহঁতৰ কাৰণে যথেষ্ট বুলি মই ভাবোঁ এই আম্ব্ৰেলা আঁকিছে নেক্সট বেঞ্চখনেও ড্ৰ কৰি আছে কালাৰ দিছে ইয়াৰ আকৌ আপুনি ক্লাছটোৰ হয় ই ইংলিছটো আছে ইয়াৰ আসামিজ আছে এই ইংলিছটো আৰু এইটোৱে ড্ৰ কৰিছে এয়া সকলোখিনি কৰি আছে এও আসামিজ লিখিছে এইফালে এইকেইটাৰ কোনোবা এটাই হয়তো ড্ৰ কৰিছে কোনোবাই আসামিজ কৰিছে কোনোবাই ইংলিছ কৰিছে এয়া আমাৰ স্কুলৰ ছেণ্ট মেৰিজৰ পৰীক্ষা হৈ আছে মই ইহঁতৰ স্মৃতিবিলাক সজাগ কৰি ৰাখিবলৈকে এই ভিডিঅ'টো কৰিছোঁ ইহঁতৰ যাতে স্মৃতিবোৰ সজাগ হৈ থাকে ইহঁতি ডাঙৰ হ'লেও যাতে ইহঁতৰ সৰুকালৰ কথাবোৰ চাব পাৰে এই যে ৱালত দেখিছে এই পিকচাৰবোৰ ইহঁতিয়ে ড্ৰ কৰিছে পিছফালত দেখিছে নহয় নিজৰ ক্লাছৰুম কেনেকৈ ৰাখিব লাগে এই পিকচাৰবোৰ অকণমানি অকণমানি ক্লাছ থ্ৰীৰ ল'ৰা ছোৱালীয়ে ড্ৰ কৰিছে মই গোটেইখিনিকে সম্পূৰ্ণৰূপে দেখুৱাবলৈ আছোঁ এই ইমান ধুনীয়া মাছ আঁকিছে এইটো ৱাটাৰ বটল আঁকি আছে ইউ কৰি আছে এইও কৰি আছে এই আজি ইংলিছটো আছে ইয়াৰ আছামিজ আছে